নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠান চাইকেল নহয় টিলিঙালৈ আপোনাক স্বাগতম জনাইছোঁ। আজিৰ এই আমাৰ এই বিশেষ অনুষ্ঠানৰ বাবে যাত্ৰা আৰম্ভ হৈছে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰলৈ। আহি আহি আমি চাইকেল চলাই পালোহি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰৰ। আমি বিভিন্নজনৰ মনৰ কথা জানিম। বলক আগবাঢ়ি যাওঁ ঢেকীয়াখোৱা বৰনামঘৰৰ বাকৰিলৈ। ব্যৱসায় কেনেকুৱা চলি আছে? ব্যৱসায় কথা কি ক'ব, ব্যৱসায় আগৰ গতিকে নহয়, এইবাৰ অলপ মানে আমি মন্দা অৱস্থা বুলিয়ে কৈছোঁ। আপোনাক মানুহৰ তাত পইচাই নাই, এখন শৰাই দিবলৈ এতিয়া আপোনাৰ পৰিয়াল এটা আহোঁ বুলি ক'লে 1500 টকা লাগিব, ল'ৰা ছোৱালীক কিবা এটা খেলনা বস্তু এটা দিওঁ বুলি ক'লে আকৌ কিবা এটা লাগিব। মানুহৰ এনেকুৱা এটা পৰিস্থিতি হৈছে মানে এতিয়া এইখন চৰকাৰৰ দিনত মানে পইচাই নাই। আমাৰ অৱস্থা পানী ধাৰ নচোৱা অৱস্থা, মানে কিছুমান মানুহে ভাল পাইছে, কিছুমান আঁচনি পাইছে, আঁচনিৰ নামত মানে পাগল হৈ গৈছে। অকল এতিয়া মানুহ মানে অসমত অকল আঁচনি আঁচনিহে চলিছে। কি হৈছে, এখন এতিয়া ফুলজাৰি মৰা চৰকাৰ বুলি কৈছোঁ আমি। এইখন চৰকাৰক লৈ আপুনি সন্তুষ্ট নহয়? সন্তুষ্ট নহয়, এইখন চৰকাৰ যদি 24 আকৌ আহিবলৈ হয়, কিন্তু টিকাত মঙহ বোলা বস্তুটো নাথাকিব, মানে হাৰকিডালহে থাকিব। মই অকণমান বাইদেউ কাষলৈ আহিছোঁ। কেনেকুৱা বাইদেউ, ব্যৱসায় কেনেকুৱা চলিছে? ব্যৱসায় ভালেই চলিছে। যিহেতু নিৰ্বাচন পাইছেহি, লোকসভা নিৰ্বাচন, এই গম পাইছেনে, চৰ্চা চলিছেনে, আপোনালোকৰ মাজত আলোচনা হৈছেনে? হৈছে, চৰকাৰখনে বস্তুবিলাক দাম কৰিছে বুলি কৈছে, কিছুমান সুবিধাও দিছে, অৰুণোদয় দিছে ধৰি লওক, তাৰপিছত আকৌ গাঁৱৰ যুৱক যুৱতীসকলে নিয়োগ সংস্থাপনো পাইছে ধৰি লওক তেনেকৈ, আৰু চৰকাৰী চাকৰি ভালেখিনি দিছে, চৰকাৰী চাকৰি ভালেখিনি দিছে, নামঘৰলৈও সুবিধা দিছে, নামঘৰবিলাকক দান দিছে, অইন চৰকাৰে ধৰি লৈ দিব পৰা নাছিলে, এইখন চৰকাৰে দিছে, যথেষ্ট দিছে, আৰু এক প্ৰকাৰে দিছে। আন কাপোৰ আকৌ বস্তুবিলাকো দাম বঢ়াই দিছে নহয়, আমাৰ বস্তু মানে দামবিলাকে বহুত বঢ়াই দিছে, সেইটো কাৰণে অকণমান দিগদাৰ হৈছে, প্ৰব্লেম হৈছে, চবৰে চলিবলৈ মেলিবলৈ অসুবিধা এটা হৈছে। চাকৰি পাইছে, যুৱক যুৱতী ভাল পইচা চইচা নিদিয়াকে পঢ়িবলৈ পাইছে, দুখীয়া ৰাইজে এতিয়া আমি এতিয়া এখন চৰকাৰ নহ'লে আমি দুটা ল'ৰা ছোৱালী পঢ়াবই নোৱাৰিলোঁ বিনামূলীয়াকে, পইচা দি ক'ত বিনামূলীয়াকে পঢ়াব পাৰিছে এখন চৰকাৰে। বস্তুৰ দাম বাঢ়াত লৈ অলপ আপত্তি হৈছে আমাৰ, আৰু অইন একো আপত্তি নাই। এই মুহূৰ্তত আমি ঢেকীয়াখোৱা বৰনামঘৰৰ বাকৰি এখন বিশেষ হোটেললৈ যাম, আৰু হোটেলখনৰ স্বত্বাধিকাৰীৰ প্ৰতিক্ৰিয়া ল'ব লাগিব, যিহেতু যিসকল দৰ্শনাৰ্থী আহে ঢেকীয়াখোৱা বৰনামঘৰলৈ, এইখন হোটেলৰ পৰঠাৰ জুতি নোলোৱাকৈ নাযায়। মই প্ৰথমতে মই এই হোটেলখনৰ যিগৰাকী স্বত্বাধিকাৰ, মই তেওঁৰ লগত কিছু কথা পাতিব লাগিব, যিহেতু আজি বেলেগ এটা সুকীয়া এটা বিষয় লৈ আহিছোঁ। কেনেকুৱা প্ৰথমতে ব্যৱসায় কেনেকুৱা চলি আছে? মোটামুটি এটা ব্যৱসায় এটা আগৰ তুলনাত ভাল নে বেয়া? নাই, আগৰ তুলনাত বেয়া। এতিয়া নিৰ্বাচন আহিছে, 2024 লোকসভা নিৰ্বাচন, গাঁৱত চৰ্চা, আপোনালোকৰ মাজত চৰ্চা চলিছেনে? চলি আছে। কেনেকুৱা, আপুনি কি ভাবিব এইখন চৰকাৰৰ দিনত কিমান আপোনালোকে সহযোগিতা পালে? চৰকাৰে দিছে দিছে সেই সুবিধা দিছে, কিন্তু চবে পোৱা নাই, পোৱাই পাইছে নপোৱা নাই পোৱা, তাৰমানে আমি আজিলৈকে একো পোৱা নাই চৰকাৰ ফালৰ পৰা। আপুনি কি ক'ব, এইখন চৰকাৰ সফল সফল বিফল বুলি কি আছে আৰু কথাটো? ক'ৰবাত আপোনাৰ ক্ষোভ আছে যেন লাগিছে মুখলৈ চাই। হয় হয়, কি ক্ষোভ আছে কওক? বস্তুৰ দাম বৃদ্ধি বৃদ্ধি, অঁ সেইটোৱে এটা মানুহ মানে বস্তু বৃদ্ধি, দিনক দিনে বস্তুৰ দাম বঢ়াই আছে চৰকাৰে, কিন্তু আগৰ চৰকাৰে তেনেকৈ ইমান হেৰি নাই কৰা, এইখন চৰকাৰে বস্তু দিনক দিনে বাঢ়িছে, বস্তু দাম বঢ়ালৈ কওক। মই অকণমান কৰ্মচাৰীসকলৰ যদি মন্তব্য লওঁ, অকণমান খুব ধুনীয়াকৈ লাগিছে, অকণমান আগলৈ আহক আহক, খুব ধুনীয়াকৈ আপোনাৰ দাড়িটো খুব ধুনীয়াকৈ বনাইছে মুচটো। কি ক'ব, এইখন চৰকাৰৰ ভাল নে বেয়া, সা সুবিধা পাইছেনে? সা সুবিধা আমি নাই পোৱা, একো সা সুবিধা নাই পোৱা, নাই পোৱা, একো পোৱা নাই। এগৰাকী পাণ দোকানী বাইদেউ আছে, আমি বাইদেউৰ পৰা অকণমান ল'ব লাগিব, অকণমান উঠি দিলে ভাল হ'ব।
কেনেকুৱা ব্যৱসায় কেনেকুৱা চলি আছে? ব্যৱসায় আগতকৈ অলপ বেয়া, মানে মানুহখিনি কমিছে আৰু বস্তুৰ দামখিনি বহুত বাঢ়ি গ'ল নাই, সেইকাৰণে ব্যৱসায় আগতকৈ বেয়া। আপোনালোকৰ মাজত ইলেকশ্যনক লৈ এইখন চৰকাৰক লৈ চৰ্চা চলে নাই, চৰকাৰৰ কাম কাজক লৈ? নাই চলে আৰু কয় কোনোবাই কোনোবাই, মই মানে সেইবিলাক ইমান গুৰুত্ব নিদিওঁ, মানে মই এটাই জানো যে নিজৰ বাকীত বল নহ'লে চব মিছা, হয়নে? পোনপটীয়াকৈ সুধিছোঁ, এইখন চৰকাৰ আকৌ 2024ৰ নিৰ্বাচনত এইখন চৰকাৰ জয়ী হোৱাটো বিচাৰে? মইনো অকলে কি ক'ম আৰু ৰাইজে যি আপোনাৰ ব্যক্তিগত মতামত মই সেইটো নকওঁ। যিহেতু নিৰ্বাচন আহি আছে, নিৰ্বাচনৰ চৰ্চা চলিছেনে ডিব্ৰুগড়ত আপোনালোকৰ? চলিছে চলিছে, নিশ্চয় চলিছে। মই একচুৱেলি বৰ্তমান ডিব্ৰুগড় জিলাৰ খোৱাং সমষ্টিৰ মানুহ। খোৱাঙত চৰ্চা চলিছে? নিশ্চয় চলিছে। নহয় নহয়, চৰকাৰখন একচুৱেলি মানে যিখিনি কৰ্ম কৰিছে একচুৱেলি বেয়া বুলিও ক'ব নোৱাৰি, একদম একেবাৰে ভাল বুলিও মানে ক'ব নোৱাৰি। বহুতে সংস্থা, বহু যুৱকে সংস্থা, বহুত যুৱকে সংস্থাপন পাইছে, কিন্তু মই ইয়াতে কথা কওঁ যে বিশেষকৈ আমাৰ মানে বিশেষকৈ চৰকাৰে কিছুমান পদক্ষেপ লৈছে, খুব প্ৰশংসনীয় পদক্ষেপ, কিছুমান পদক্ষেপ লৈছে একদম মানে আননেচেচাৰী মই ভাবোঁ। মানে বিশেষকৈ এতিয়া যিটো আপোনালোকৰ মিডিয়াতে চৰ্চা হৈ আছে, ধৰক টোল গেট সন্দৰ্ভত, টোল গেট সন্দৰ্ভত যিটো এটা চৰ্চা চলি আছে, সঁচাকৈয়ে যদি কেনেবাকৈ মোৰ ঘৰৰ কাষতে বগীবিল বেছি দূৰ যাব নালাগে, গতিকে যদি খুলিলেতো বৰ ডাঙৰ কথা হ'ব, বিশেষকৈ আমি ধেমাজিলৈ যাবলৈ আমাৰ এটা অসুবিধা হ'ব। আৰু টোল গেটখন যেতিয়া মানে আপোনাৰ মানে আপুনি এই কথাটো ক'ব বিচাৰিছে চৰকাৰ সফল হৈছে নে বিফল হৈছে? নহয় একেবাৰে বিফল বুলি ক'লেও বেয়া হ'ব। কিমান পাৰ্চেণ্ট দিব আপুনি, কিমান নম্বৰ দিব? হৈছে মই জনা দহৰ ভিতৰত কিমান নম্বৰ দিব? দহৰ ভিতৰত মই এইটো দিছোঁ প্ৰায় 6% দিছোঁ, মই তাতকৈ দিব নোৱাৰোঁ। এনেধৰণে বিভিন্নজনে, যদি কোনোজনে চৰকাৰৰ পক্ষত কৈছে, বৰ্তমানৰ চৰকাৰৰ পক্ষত কৈছে, কোনোজনে আকৌ চৰকাৰৰ যি আচলতে অত্যাধিক মূল্যবৃদ্ধি, সেই মূল্যবৃদ্ধিক লৈ ক্ষোভ প্ৰকাশ কৰিছে। আমি এনেধৰণেই বিভিন্ন স্থানৰ পৰা, বিভিন্ন কোণৰ পৰা ভোটাৰ ৰাইজৰ মনৰ বতৰা ল'ম। চাই থাকিব কেৱল মাত্ৰ নিউজ 18 অসম নৰ্থ ইষ্ট।